প্ৰয়োজন হ'লে মৰি যাব কিন্তু এই আঠটা কথা কাকো নক'ব কিছুমান এনেকুৱা গুপ্ত কথা থাকে যিবোৰ কথা আমি কেতিয়াও কাকো ক'ব নালাগে আপোনাৰ বিশ্বাস নহ'ব পাৰে কিন্তু ঘৰ পৰিয়ালত অশান্তিৰ কাৰণ আমি নিজেই হয় আমি এইটো কথা মানি লওঁ নাইবা মানি নলওঁ কিন্তু এইটোৱেই সত্য হয় কিন্তু আমি অজানিতে সেইবোৰ কথা আনক কৈ দিওঁ যিবোৰ কথা আমি সদায় গুপ্ত ৰাখিব লাগে আৰু সেই কথাবোৰ যদি আমি নজনাকৈয়ে কাৰোবাক কৈ দিওঁ সেইটোৱে আমাৰ দুখৰ কাৰণ হয় সেই কথাই আমাৰ ঘৰ পৰিয়াল ধ্বংসৰ কাৰণ হৈ পৰে আৰু পিছত এই কথাটো ভাবি বহুত পশ্চাতাপ কৰোঁ যে এই কথাখিনি মই কাকো ক'ব নালাগিছিল মই অজানিতে বহুত ডাঙৰ ভুল কৰিলোঁ মূৰ্খৰ দৰে কাম কৰিলোঁ সেয়ে আজি মই আপোনাক এনেকুৱা এটা কাহিনী ক'বলৈ গৈ আছোঁ যিটো কাহিনী শুনাৰ পিছত আপুনি এনেকুৱা আঠটা কথাৰ বিষয়ে জানিব পাৰিব যিবোৰ কথা জীৱনত কাকো কেতিয়াও ক'ব নালাগে এই আঠটা কথাৰ বাহিৰেও যদি আপুনি ভাবে যে আৰু কিছুমান কথা আছে তেনেহ'লে আপুনি কমেণ্ট কৰি আমাক নিশ্চয় জনাব এতিয়া আপুনি এই জ্ঞানবৰ্ধ কাহিনীটোৰ ভিতৰত হেৰাই যাওক তাৰ আগতে আপুনি যদি ভগৱান শ্ৰীকৃষ্ণক সঁচা হৃদয়ৰে বিচাৰে তেনেহ'লে কমেণ্টত জয় শ্ৰীকৃষ্ণ নিশ্চয় লিখিব ভিডিঅ'টো শেষলৈ নিশ্চয় চাব নহ'লে কথাবোৰ আপুনি ভালদৰে বুজি নাপাব এটা সময়ৰ কথা এখন গাঁৱত ৰামলাল নামৰ এজন ব্যক্তি আছিল সেই মানুহজন বহুত গৰীব আছিল ইমানেই গৰীব আছিল যে দুবেলা দুমুঠি খাবলৈও ভালদৰে পোৱা নাছিল তেওঁ কাম বিচাৰি গোটেই দিনটো ইফালে সিফালে ঘূৰি ফুৰে কিন্তু তেওঁ একো কাম বিচাৰিয়ে পোৱা নাছিল তাৰপিছত এদিন তেওঁ তেওঁৰ পত্নীক ক'লে যে মই যি ঠাইতে কাম বিচাৰি যাওঁ যাৰ ঘৰতে কাম বিচাৰি যাওঁ সকলোৱে মোক এইটোৱেই কয় যে আমাৰ ইয়াত একো কাম কৰিবলৈ নাই মই কাম বিচাৰি বিচাৰি ভাগৰি পৰিছোঁ মই একো বুজিয়ে পোৱা নাই যে মই তোমালোকক কেনেকৈ পোহপাল দিম ল'ৰা ছোৱালীকেইটাক কেনেকৈ ডাঙৰ দীঘল কৰিম এই চিন্তাবোৰে মোক দিনে নিশাই খুলি খুলি খাই আছে এই কথাখিনি শুনি তেওঁৰ পত্নীয়ে কিছু সময় চিন্তা কৰিলে আৰু তাৰপিছত তেওঁ ক'লে তুমি এজন মানুহৰ ওচৰত এবাৰেই কাম বিচাৰি যোৱা আৰু যদি তুম তেওঁ তোমাক কাম নিদিয়ে তুমি দ্বিতীয়বাৰ সেই ব্যক্তিজনৰ ওচৰত নোযোৱা যদি তুমি তেওঁৰ পৰা কাম ল'ব বিচাৰিছা তেনেহ'লে তুমি অলপ সৰু হ'বই লাগিব তুমি নিজৰ দৰিদ্ৰতাৰ বিষয়ে তেওঁক ক'ব লাগিব যাতে তেওঁলোকে তোমাৰ বেয়া অৱস্থাৰ কথা বুজি তোমাক কাম দিয়ে সেয়েহে লাজ নকৰিবা তুমি নিজৰ বাধ্যবাধকতাবোৰ কৈ দিয়া নিজৰ দৰিদ্ৰতাৰ বিষয়ে কোৱা ঘৰত যে একো এটা খাবলৈ নাই সেইটো কৈ দিয়া আৰু এই উপায়টো ব্যৱহাৰ কৰি তুমি কাম কৰিব পাৰিবা এই কথাখিনি ৰামলালৰ মস্তিষ্কৰ ভিতৰত সোমাই গ'ল আৰু পিছদিনা তেওঁ কাম বিচাৰি এজন ধনী মানুহৰ ওচৰলৈ গ'ল যাৰ ওচৰত তেওঁ আগদিনাখনো কাম বিচাৰি গৈছিল কিন্তু এইবাৰ তেওঁ হাতযোৰ কৰি ধনী ব্যক্তিজনক প্ৰাৰ্থনা কৰিলে আৰু ক'লে যে মই বহুত গৰীব হয় মোক কামৰ বহুত প্ৰয়োজন আপুনি মোক যি কাম দিয়ে মই তাতেই সন্তুষ্ট হওঁ কৃপা কৰি আপুনি মোক আপোনাৰ ইয়াত এটা কাম দিয়ক তেওঁৰ এই অৱস্থাটো দেখি ধনী ব্যক্তিজনে তেওঁক কামত ৰাখি ল'লে ৰামলালে প্ৰতিদিনে তাত কাম কৰি যাবলৈ ধৰিলে তেওঁ কাম পোৱাৰ বাবে সুখী হৈছিল কিন্তু অলপ দুখীও হৈছিল কাৰণ আন কৰ্মচাৰীতকৈ তেওঁৰ দৰমহা কম আছিল ৰামলালে যিটো কাম কৰিছিল সেই কামটো আনেও কৰি আছিল কিন্তু তেওঁলোকে ৰামলালতকৈ দৰমহা বেছিকৈ পাইছিল ৰামলালে দৰমহা বহুত কম পাইছিল এই কথাটো তেওঁ ধনী ব্যক্তিজনক ক'লে যে তেওঁৰ দৰমহাটো বহুত কম হৈছে তাৰপিছত ধনী ব্যক্তিজনে ক'বলৈ ধৰিলে চোৱা ভাই তুমি কাম বিচাৰিছা মই তোমাক কাম দিছোঁ মোক ধন্যবাদ জনোৱাৰ বিপৰীতে মোক দেখোন তুমি অভিযোগ দি আছা এইটো কেনেকুৱা কথা হ'ল ৰামলালে এই কথাখিনি শুনি ভাবিলে মালিকে সত্য কথাই কৈছে তেওঁ মোক বাধ্যবাধকতাৰ হিচাপতে কাম দিছে সেয়েহে তেওঁ সেই হিচাপতে মোক দৰমহা দিছে কিন্তু তেওঁ লাই লাই কথাবোৰ তেওঁৰ ইষ্ট কুটুম্ব বন্ধুবৰ্গক ক'বলৈ ধৰিলে যে তেওঁৰ মালিকে তেওঁক কিমান দৰমহা দিয়ে সময় আগুৱাই গৈ থাকিল আৰু ৰামলালে সম্পূৰ্ণ একাগ্ৰতাৰে নিজৰ কামবোৰ কৰি গ'ল কিন্তু লাহে লাহে পৰিস্থিতি বেলেগ ফাললৈ গতি কৰিব ধৰিলে ধনী ব্যক্তিজনে ৰামলালক আনতকৈ এতিয়া কাম বেছিকৈ কৰিব দিয়া হ'ল দৰমহাও কমকৈ দিয়ে কিন্তু কাম বেছিকৈ কৰিব দিয়া হ'ল সেই কথাটোৱে ৰামলালক আঘাত কৰিছিল তেওঁ আনতকৈ বেছি পৰিশ্ৰম কৰি আছে কিন্তু পৰিশ্ৰমৰ মতে তেওঁ আনতকৈ কমকৈ পাই আছে ইয়াৰ ফলত তেওঁৰ আত্মসন্ সন্মানত বহুত আঘাত লাগিল এতিয়া লাহে লাহে তেওঁৰ মন কামটোৰ পৰা আঁতৰি যাবলৈ ধৰিলে তেওঁৰ কামত মন নবহোৱা হ'ল এইটো সত্য কথা যে এনেকুৱা ঠাইত কাৰো মন নবহিব য'ত নিজৰ আত্মসন্মানৰ সৈতে বুজাবুজি কৰিব লগা হয় সেয়েহে অতি সোনকালে ৰামলালে সেই কামটো এৰি দিলে আৰু তেওঁ ঘৰত বহি থাকিব ল'লে তেওঁৰ ওচৰত এতিয়া ঘৰ চলোৱাৰ বাবে টকা পইচা নোহোৱা হ'ল তাৰপিছত তেওঁ তেওঁৰ ইষ্ট কুটুম্ব বন্ধুবৰ্গৰ পৰা সহায় বিচাৰিব আৰম্ভ কৰি দিলে কিন্তু তেওঁৰ বন্ধুসকলে সন্মুখত তেওঁক সান্ত্বনা দিয়ে তেওঁ আঁতৰি যোৱাৰ পিছতে সকলোৱে তেওঁক ঠাট্টা মস্কৰা কৰে তেওঁলোকে আলোচনা কৰিব ধৰিলে যে ধনী ব্যক্তিজনে ইমান কাম কৰাই ল'লে আৰু পইচাও কমকৈ দিলে আমাৰ পইচাখিনি তেওঁ ঘূৰাই দিব পাৰিবনে কাম নকৰিলে ক'ৰ পৰা ঘূৰাই দিব পাৰিব লাহে লাহে ৰামলালৰ অৱস্থা আৰু বহুত বেয়া হ'বলৈ ধৰিলে আপুনি এটা কথা কেতিয়াবা ভাবিছেনে নাইবা এনেকুৱা কেতিয়াবা দেখিছে চাগে যদি আপোনাৰ ওচৰত টকা পইচা আছে ভাল চাকৰি তথা ব্যৱসায় আছে তেতিয়া সকলোৱে আপোনাৰ খবৰ বাতৰি সুধিব আহিব কিন্তু যদি আপোনাৰ ওচৰত একো নাথাকে তেনেহ'লে আপোনাৰ একো একেবাৰে নিজৰ মানুহেও আপোনাৰ খবৰ নলয় ঠিক এনেকুৱা অৱস্থা ৰামলালৰ হৈছিল আৰু এইকাৰণেই ৰামলালৰ অৱস্থা দিনে দিনে বেয়াৰ ফালে গতি কৰিছিল তেওঁ দিনে ৰাতিয়ে মন মাৰি থাকিবলৈ ল'লে তেওঁৰ ইষ্ট কুটুম্ব তেওঁৰ বন্ধুবৰ্গই যাক তেওঁ নিজৰ বুলি ভাবিছিল তেওঁলোকে এতিয়া তেওঁক দয়াৰ পাত্ৰ বুলি ভাবে তেওঁলোকে ৰামলালক পুতৌ কৰিবলৈ ধৰিলে সকলোৱে তেওঁৰ ওচৰত আহি তেওঁক বহুত পৰামৰ্শ দিয়ে বহুত জ্ঞান দিয়ে কিন্তু কোনেও তেওঁক সহায় কৰা নাছিল সাধাৰণতে এনেকুৱাই হয় পৰামৰ্শ দিয়া মানুহ নাইবা জ্ঞান দিয়া মানুহ বহুত পোৱা যায় কিন্তু সহায় কৰা মানুহ কিমাননো পোৱা যাব তাৰপিছত এদিন ৰামলালে গম পালে যে ওচৰৰ গাঁওখনত এজন সাধু বাবা আহিছে যি বহুত জ্ঞানী হয় ৰামলাল ইমানেই মানসিক চাপত আছিল যে তেওঁ একো ৰাস্তাই দেখা পোৱা নাছিল সেয়েহে তেওঁ অজানিতে সেই সাধু বাবাজনৰ ওচৰলৈ গ'ল সাধু বাবাজনৰ ওচৰ পাই তেওঁৰ ভৰিত ধৰি ৰামলালে কান্দিবলৈ ধৰিলে তেওঁ কান্দি কান্দি তেওঁৰ সকলোবোৰ অৱস্থাৰ কথা ক'লে তেওঁ ক'লে যে কেনেকৈ ধনী ব্যক্তিজনে তেওঁৰ পৰা কাম আদায় কৰি তেওঁক পাৰিশ্ৰমিক ভালকৈ নিদি নিদিলে আৰু তেওঁৰ নিজৰ মানুহখিনিয়ে তেওঁক কেনেকুৱা ব্যৱহাৰ কৰে এই সকলোবোৰ কথা শুনি সাধু বাবাজনে ৰামলালক কান্দিবলৈ মানা কৰি ক'লে যে এই সকলোবোৰ সমস্যা তোমাৰ বুদ্ধিহীনতা তোমাৰ মূৰ্খতাৰ বাবে উৎপন্ন হৈছে যদি তোমাৰ বিবেক থাকিল হয় তেনেহ'লে ইয়াৰে এটা সমস্যাও তোমাৰ মনত দুখ দিব নোৱাৰিলে হয় কিন্তু তুমি নিজৰ মূৰ্খতাৰ কাৰণেই নিজৰ ৰাস্তাত নিজেই কাটি পেলাই দিছা কিন্তু মন বেয়া নকৰিবা আজি মই তোমাক আঠটা কথা ক'ম যিবোৰ কথা ভুলতেও কাকো নক'বা এই আঠটা কথা মানি চলিলে তুমি বাহিৰৰ পৰা অহা দোষবোৰ দূৰ কৰিব পাৰিবা যিবোৰ দুখ বিনা কাৰণতে তুমি কঢ়িয়াই লৈ ফুৰিছা লগতে সুখে শান্তিৰে জীয়াই থাকিব পাৰিবা এতিয়া শুনি লোৱা মোৰ প্ৰথম কথাটো যিটো কথা কাকো কেতিয়াও ক'ব নালাগে সেইটো হ'ল নিজৰ বাধ্যবাধকতা নিজৰ বাধ্যবাধকতা দেখুৱাই নিজৰ অসহায় অৱস্থাৰ কথা কৈ আনৰ দয়াৰ পাত্ৰ হৈ তেওঁলোকৰ পৰা সহায় লোৱাৰ ভুল কেতিয়াও নকৰিবা হ'ব পাৰে আজি তোমাৰ অসহায় অৱস্থা দেখি তোমাক সহায় কৰি দিলে কিন্তু কালি তোমাৰ এই অসহায় অৱস্থাৰ লাভ তেওঁলোকে উঠাব আনৰ ওচৰত তোমাৰ বিষয়ে কৈ তোমাক হাঁহিয়াতৰ পাত্ৰ কৰি তুলিব সেয়েহে কেতিয়াও নিজৰ অসহায় অৱস্থাটো কাকো নেদেখুৱাবা ঘৰত যদি একো খাবলৈ নাই তেনেহ'লে পানী খায়ে শুই যোৱা কিন্তু আন মানুহে যাতে এই কথাটো ভুলতেও গম নাপায় দ্বিতীয় কথা যিটোক আকৌ কেতিয়াও ক'ব নালাগে সেইটো হ'ল তোমাৰ অতীতৰ ভুল আৰু ভৱিষ্যতৰ পৰিকল্পনা এই কথাবোৰ যদি আনক কোৱা তেনেহ'লে ইয়াৰ প্ৰভাৱ কেনেকুৱা হ'ব অতীতৰ ভুলবোৰতো আকৌ ঠিক কৰিব পৰা নাযায় তেনেহ'লে সেইবোৰ আনক কোৱাৰ কি প্ৰয়োজন তুমি নিজৰ ভুলবোৰ নিজেই আনৰ আগত কৈ আছা নিজৰ এন্ধাৰ দিনবোৰৰ কথা নিজেই আনৰ ওচৰত প্ৰকাশ কৰি আছা ইয়াৰ ফলত সেই ব্যক্তিজনৰ ওচৰত তোমাৰ চৰিত্ৰ উদুৱাই দিয়া হয় আৰু ভৱিষ্যতে সেই ব্যক্তিয়ে তোমাক সেই দৃষ্টিৰে চাব সেয়েহে কাৰো ওচৰতে নিজৰ অতীতৰ কথা ক'ব নালাগে লগতে যিবোৰ ব্যক্তি তোমাৰ কামৰ সৈতে সংযোগ নাই সেই ব্যক্তিবোৰক তোমাৰ ভৱিষ্যতৰ পৰিকল্পনাৰ কথা কৈ কি লাভ তেওঁলোকে তোমাক সহায়টো নকৰে কিন্তু তোমাৰ ভৱিষ্যতৰ পৰিকল্পনাত তেওঁলোকে বাধা নিশ্চয় দিব আপুনি নিজে আপোনাৰ বিবেকক সোধক আৰু ভাবক আপোনাৰ লগতো এনেকুৱা হৈছে নেকি আপুনি আপোনাৰ ভৱিষ্যতৰ পৰিকল্পনাৰ কথা আনৰ আগত কৈছে আৰু সেই কামটো আপুনি আজিও সফল কৰিব পৰা নাই তৃতীয় কথাটো যিটো কাকো কেতিয়াও ক'ব নালাগে সেইটো হ'ল নিজৰ ঘৰৰ কথা যিবোৰ ঘৰৰ কথা ঘৰৰ সদস্যসকলৰ মাজত আলোচনা হয় মা দেউতাৰ সৈতে পত্নীৰ সৈতে আমাৰ ল'ৰা ছোৱালীৰ সৈতে যিবোৰ কথা আলোচনা কৰা হয় সেই কথাবোৰ পৰিয়ালৰ মাজতে সীমিত হৈ থাকিব লাগে যদি আপুনি এই কথাবোৰ আনৰ আগত কৈ দিয়ে তেতিয়া আন মানুহ আপোনাৰ ঘৰত সোমোৱাৰ সুযোগ পাই যাব আৰু তেওঁ ইয়াৰ লাভ নিশ্চয় উঠাব তেওঁ আপোনাক আপোনাৰ পৰিয়ালৰ পৰা আঁতৰ কৰাৰ চেষ্টা কৰিব সেয়েহে নিজৰ ঘৰৰ কথা তথা ঘৰৰ কাজিয়া পেচালৰ কথা কেতিয়াও আনৰ আগত নক'ব চতুৰ্থ কথাটো হ'ল নিজৰ উপাৰ্জন নিজৰ উপাৰ্জনৰ কথা কাকো কেতিয়াও ক'ব নালাগে কাৰণ যদি আপোনাৰ উপাৰ্জনৰ কথা কাৰোবাৰ ওচৰত কয় তেনেহ'লে সেই ব্যক্তিয়ে প্ৰয়োজনত আপোনাৰ পৰা টকা পইচা বিচাৰিব পাৰে কাৰণ তেওঁ যদি আপোনাৰ উপাৰ্জনৰ কথা জানে তেওঁৰ বিপদৰ সময়ত আপোনাৰ পৰাই সহায় বিচাৰিব কিন্তু আপুনি যেতিয়া সেই ব্যক্তিক সহায় নকৰিব তেতিয়া তেওঁ ভাবিব পাৰে ইমান টকা পইচা থকাৰ পিছতো মোক অলপ সহায় নকৰিলে আৰু এইটোৱে আপোনালোকৰ মাজত কাজিয়াৰ কাৰণ হ'ব পাৰে কাজিয়াৰ কাৰণ হ'ল আপোনাৰ অধিক উপাৰ্জন আপোনাৰ উপাৰ্জন যদি কম হয় আপোনাক ঠাট্টা কৰিব আৰু উপাৰ্জন যদি বেছি হয় আপোনাৰ পৰা সহায় বিচাৰিব সেয়ে নিজৰ উপাৰ্জনৰ কথা কাকো ক'ব নালাগে পঞ্চম কথাটো হ'ল কাকো কেতিয়াও নক'ব সেইটো হ'ল নিজৰ দুৰ্বলতা আৰু শক্তি যদি আপুনি নিজৰ দুৰ্বলতা আৰু নিজৰ শক্তিৰ কথা জানে তেনেহ'লে আপুনি বহুত বুদ্ধিমান হয় কিন্তু এই কথাবোৰ আনক কেতিয়াও জানিবলৈ নিদিব ছয় নম্বৰ কথাটো হ'ল সাধু বাবাই কাকো ক'বলৈ মানা কৰিছে সেইটো হ'ল নিজৰ শত্ৰু তথা মিত্ৰৰ কথা সাত নম্বৰ কথাটো হ'ল যেতিয়া আপুনি দান কৰে সেই দানৰ কথাটো কাকো নক'ব যদি আপুনি এই কথাটো কাৰোবাক কয় তেনেহ'লে আপোনাৰ দান ব্যৰ্থ হৈ যাব এইদৰে এই সাতটা কথা সাধু বাবাই ৰামলালক ক'লে এই কথাবোৰ অনুসৰণ কৰি আপুনি আপোনাৰ ঘৰত সু শান্তি অটুট ৰাখিব পাৰে আৰু ঘৰত হোৱা কাজিয়া পেচালবোৰ দূৰ কৰিব পাৰে ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব আৰু শ্বেয়াৰ কৰি দিব অহাকালি আকৌ লগ পাম এটা নতুন ভিডিঅ'ত তেতিয়ালৈ নমস্কাৰ